জাগুন আৰক্ষীয়ে জিম্মাত ল'লে আলফাই মঙলবাৰে মুকলি কৰি দিয়া শিলৰ কুঁৱৰীৰ মেনেজাৰ অপূৰ্ব কাকতিক। মঙলবাৰে আলফা স্বাধীনে ভাৰত ম্যানমাৰ সীমান্তৰ নাপঙৰ লংকা বস্তিত মুকলি কৰি দিছিল অপূৰ্বক। মুক্তিৰ পিছতে পৰিয়ালক ফোন কৰি এই কথা জনাইছিল অপূৰ্বই। দীৰ্ঘ সময় সন্ধানহীন হৈ থকাৰ পিছত আজি অৰুণাচলৰ চাংলাং জিলাৰ মানমৌ দলঙৰ কাষত সন্ধান পোৱা গৈছিল অপূৰ্বৰ, আৰু সেই ঠাইৰ পৰা আৰক্ষীয়ে উদ্ধাৰ কৰে অপূৰ্ব কাকতিক। জাগুন আৰক্ষীয়ে জিম্মাত লোৱাৰ পিছত পৰিয়ালৰ লোকে এইদৰে লগ কৰিছে আৰু পোনপটীয়াভাৱে এই দৃশ্য আমি আপোনালোকক দেখুৱাইছোঁ। অপূৰ্ব কাকতিক আলফাই অপহৰণ কৰি নিছিল আৰু তাৰপিছতেই মুকলি কৰি দিয়াৰ পিছত এই দৃশ্য আপোনালোকে দেখা পাইছে। পোনপটীয়াভাৱে এই দৃশ্য আমি আপোনালোকক দেখুৱাইছোঁ। পৰিয়ালৰ লোকৰ সৈতে সাক্ষাৎ কৰাৰ এই দৃশ্য পোনপটীয়াভাৱে আমি আপোনালোকক দেখুৱাইছোঁ। আৱেগিক হৈ পৰিছে পৰিয়ালৰ লোক, কাৰণ কেইবাদিনো ধৰি অপহৃত অৱস্থাত আছিল আৰু তাৰপিছত আলফাই মুকলি কৰি দিয়াৰ পিছত বৰ্তমান আৰক্ষীয়ে জিম্মাত লোৱাৰ পিছত এতিয়া পৰিয়ালৰ কাষ চাপিছে, মাকৰ কাষত এয়া দেখা পোৱা গৈছে অপূৰ্ব কাকতি। মঙলবাৰে আলফা স্বাধীনে ভাৰত ম্যানমাৰ সীমান্তৰ লংকা বস্তিত মুকলি কৰি দিছিল আৰু দীৰ্ঘ সময় ধৰি তেওঁ সন্ধানহীন হৈ আছিল আৰু তাৰপিছতে তেওঁক সন্ধান পোৱা গ'ল। চাংলাঙত সন্ধান পোৱা গৈছিল আৰু আৰক্ষীয়ে উদ্ধাৰ কৰি আনে আৰু তাৰপিছত এয়া পৰিয়ালত তেওঁ বাসগৃহত উপস্থিত হোৱাৰ দৃশ্য দেখা পোৱা গৈছে। অসুস্থ তেওঁৰ মাতৃ আৰু মাতৃৰ কাষত এয়া তেওঁ উপস্থিত হৈছেগৈ। তথাপিও আমি আপোনাক সুধিম, কি ক'ব? ভাল লাগিছে ঘৰ আহি কিনি, আৰু বিশেষকৈ মই সমূহ দিব্যবাসী ৰাইজৰ আশীৰ্বাদত আজি এই আজি এই মুহূৰ্তত ইলেক্ট্ৰনিক মিডিয়াকো মই ধন্যবাদ জ্ঞাপন কৰিছোঁ। সেয়ে মোৰ গাটো ইমান এটা সুস্থ নহয়, মই খোজ কাঢ়িয়ে আছোঁ কালি। মাতৃৰ ওচৰত অলপ সময় বহি দিয়ক, অলপ সময় বহি দিয়ক, বেছি সময় নহয়, আমি বেছি দিগদাৰ আপোনাক নিদিওঁ। খালি এটা কথা ক'ম, আপোনাক নিবৰ সময়ত তেওঁলোকে কি বুলি কৈছে, কিয় কৈছিলে নেকি, কিবা কথা আকলৈ লৈ গৈছিলে তেখেতলৈ ক'ত লৈ গৈছিলে সেইটো মই আজিলৈ ক'ব নোৱাৰোঁ। খালি তেখেতে আলফা হয় আমি বুলি ক'লে বাছ ইমানে। কালি আপোনাক এৰি দিলে, কেইটাত এৰি দিলে? আপোনাৰ দুপৰীয়া 12টা বজাত। ৰাতিটো ক'ত থাকিলে? ৰাতিটো আপোনাৰ জংঘলে থকা হ'ল, কেলে মোৰ ৰাস্তা পাহৰি গ'লোঁ। তাৰপিছত আজি ৰাতিপুৱা মই নদীৰ পৰা বাই আহি এইটো খুঁটত আৰু গাঁৱৰ মানুহ লগ পালোঁ। তাৰপিছত গাঁৱৰ মানুহ লগ পাই আপোনাৰ হেৰিক লগ পালোঁ, এইটো আছাম ৰাইফলৰ মানুহ। তাৰপিছত তেনেকৈ আহিলোঁ আৰু। কিন্তু তেখেতলোকে কৈ পঠিয়াইছে তেখেতলোকে কিবা ভুল বুজাবুজিৰ কাৰণে মোক নিব লগা হ'লোঁ, বিশেষ কাৰণ নহয়। খোৱা বোৱা ঠিকেই দিছিলে? কালি নহ'ল, নহয় কালি খোৱা নহ'ল একেবাৰে। তথাপিও কালি যেতিয়া তাৰপৰা আহিলে হয় এতিয়া নিশ্চয় ভাল পাইছে, নিশ্চয় কি ক'ব, ঠিকে আছে হয় সেইটোৱে আৰু। আমি আপোনাৰ বেছি কথা নুসুধো এই মুহূৰ্তত, আপোনাৰ নিশ্চয় নাই।